ঘুরিয়েছে পাথরের মাজলে বান ভূমিস্খলনত বিধ্বস্ত মহানগর হুড়া হুড়ে খহিছে পাহাড় স্তব্ধ পায় হয়ে পড়ছে স্বাভাবিক জনজীবন আর ভূমিস্খলনে ভাবুকি মাতিছে গান্ধী মণ্ডপলে ইফালে নারেঙ্গী সোনাপুর আর উত্তর গুয়াহাটীতো সংঘটিত হয়েছে ভূমিস্খলনের ঘটনা খহিছে গুয়াহাটী ডুবিছে পথ নবনির্মিত পথ তাজপথের দরে খহিল পাহাড়ত খহি উলমি আছে কেবাটাও ঘর ভূমিস্খলনত বিপর্যস্ত গুয়াহাটী পাহাড়ের মাটি খহি আবদ্ধ হয়েছে রাজপথ ঠায়ে ঠায়ে ভয়ঙ্কর ভূমিস্খলনের সম্ভাবনায় দেখা দিছে নারেঙ্গী দুই নম্বর কেন্দ্রগুড়ি ভূমিস্খলনের ফলত ব্যাহত হয়ে পড়ল যাতায়াত পাহাড়ের মাটি খহি আহি এটা পথ আবদ্ধ হয়ে পড়ার পাহাড়ের উপর উলমি আছে কেবাটাও বাসগৃহ যিকোনো মুহূর্তত বাসগৃহকেইটা খহি পড়ার প্রবল সম্ভাবনা বরষুণের ফলত পাহাড়ের মাটি খহি ভয়ঙ্কর পরিবেশের সৃষ্টি হয়েছে নারেঙ্গীত ন দশ ঘর মান আছে এটা ঘুরি আছে থাকিব কত সেটার কারণে ব্যবস্থা করাই নাই প্রশাসনের মানুষ আছে প্রশাসনের মানুষ আছে এটা কেন যে থাকিব যাবা আহা বিরাট অসুবিধা হয়ে আছে উপরের মানুষখিনি এনেকে মাটি বাগরি আছে উপর মানুষখিনি কি ব্যবস্থা লবে সরকারে মঙ্গলবারে গুয়াহাটির আট ঠাইত ভূমিস্খলন বুধবারে কাহিলিপাড়াত খহিল নবনির্মিত পথ রাস্তাটো বনোৱা বেছিদিন হোৱাই নেকি ইনগ্ৰেশ্যন হোৱাই নেকি আজি ঊনৈছ তাৰিখে কৰা কথা আছিলে তাৰ আগতে রাস্তার ফাট মেলিছে ওয়ালবিলাক ডাঙর ডাঙর ফাট মেলিছে ব্লকবিলাক তলত বহি বহি গৈছে তাৰ ফলত আজি এই অৱস্থা সোনাপুৰৰ হাতখোলাত মাটি খহাৰ ফলত গছ বাগৰি আহত হৈছে ইছমত আলী নামৰ এজন লোক আলীর ঘরের উপর উভালি পড়ল এডাল প্রকাণ্ড আম গছ লগে লগে কিস্মত আলীক ভর্তি করা হয় হাসপাতালত গুয়াহাটী শরণীয় পাহাড়ত হওয়া ভূমিস্খলনে পাহাড়ের শিখরত থাকা গান্ধী মণ্ডপর প্রতি ভাবুকি কহিয়া আনিছে পাহাড়ের পূব দিকের তলত মাটির বৃহৎ অংশ খহি পড়ছে ফলত সংগ্রহালয় আর পুথিভঁরালটির প্রতিও নামি আহিছে ভাবুকি 2019 চনত একেটা অঞ্চলতে খহনীয়া ভাবুকি কহিয়াই আনিছিল খহনীয়া রোধ করার প্রয়াস করেছিল যদিও সফল নহল খহনীয়ার বাবে গান্ধী মণ্ডপলে যাওয়া কেবা ঠাইত বন্ধ করে দিয়া হয়েছে অ্যাপ্রোচ রোড গান্ধী মণ্ডপর বিল্ডিংয়ের যে আপনার ভিউ পয়েন্ট আছে ভিউ পয়েন্টের রেলিংয়ের ঠিক তলারপরাই পাহাড় এনেকাকে খহি নামি আহিছে আর নামি আহি এই গান্ধী মণ্ডপর রাস্তাটো গোটেটো অবরোধ করে দিছিলে রাস্তাটো মুকলি করে দিয়া হয়েছে যদিও এই খহনীয়া কিন্তু হয়ে আছে উত্তর গুয়াহাটীতো ভূমিস্খলন অশ্বক্লান্ত দেওয়ালয় গার্ডওয়াল ভাঙি পড়ে গার্ডওয়ালের কেবা ঠাইতো মেলিছে ফাট অশ্বক্লান্ত দেওয়ালয়ের সমীপর গছ উফালি বাসগৃহরও ক্ষতি সাধন যি এই গার্ডওয়ালখন যেতিয়া বনাইছে অশ্বক্লান্তলৈ উঠি যোৱা মেইন মূল পথ তলদিও রাস্তা আছে ওপরতো রাস্তা আছে গতিকে আজি যি সিস্টেমত আজি ওয়ালখন বনালে সেইটো সিস্টেমত হোৱা নাই আৰু যিখিনি ইয়াতে তলতে 11,000 ভল্টৰ বিদ্যুৎ পরিবাহী তার আছে লগতে আকৌ মানুহৰ গোটেই জনবসতি ঘন এরিয়া আপোনালোকে নিশ্চয় কেমেরা আপোনালোকে দেখাই বই পাইছে যে ইয়াত একদম ঘনকৈ ঘর আছে যদি ইয়াৰ পৰা এক পিছ আৰু মাজৰ পিছটো বাগৰি যায় গতিকে ইয়াত বহুত ডাঙৰ বিপদ হ'ব পাৰে খহনীয়াই ক্রমাৎ ভয়ঙ্কর রূপ ধারণ কৰিছে স্মার্ট গুৱাহাটীত এনেদরে বরষুণ অব্যাহত থাকিলে বহু ঠাইত খহনীয়ে সংহার করার সম্ভাবনা প্রবল ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট পুনৰ ডিমাহাসাউত ভূমিস্খলন মাইবং আৰু হাফলং ৰোডত পুনৰ ভয়ংকৰ ভূমিস্খলন দেখিবলৈ পোৱা গৈছে পাহাৰৰ পৰা নামি অহা পানী ঢলে এতিয়া খহাই নিছে পথ মাহৰ এছ টাৰ্ণিঙত পানীত আবদ্ধ হৈ আছে এখন বাছ মাইবং হাফলং ৰোডত পুনৰ ভয়ংকৰ ভূমিস্খলন হৈছে পাহাৰৰ পৰা নামি অহা পানী ঢলে খহাইছে পথ এখন বাছো আবদ্ধ হৈ পৰিছে এই ভূমিস্খলনত সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে কিদৰে এখন বাছ যাত্ৰীবাহী বাছ এনেকৈ আবদ্ধ হৈ পৰিছে ভূমিস্খলনৰ ফলত ভূমিস্খলনৰ ফলত পানী ঢলে ৰাজপথ উটাই নিছে সেই দৃশ্য বন্দী হৈছে কেমেৰাত পাহাৰৰ পৰা নামি অহা পানীৰ ঢলৰ কাৰণে এনেদৰে আবদ্ধ হৈ পৰিছে লোকসকল আৰু এখন বাছো পুনৰ বানৰ আশংকাত ভুগিছে মধ্য অসমৰ কাহিলিপাৰৰ বাসিন্দাই কপিলি জলবিদ্যুৎ প্ৰকল্পৰ স্বিচ গেট খোলাৰ পিছতেই সৃষ্টি হৈছে এক হাহাকাৰ পৰিস্থিতি
কপিলি জলবিদ্যুৎ প্রকল্পৰ স্লুইজ গেট খুলিছে। ক্ষিপ্ৰ গতিৰে কপিলিৰ পানী নামনিলৈ আহিছে। কপিলিৰ জলস্তৰ ক্ৰমাৎ বৃদ্ধি পাইছে। পুনৰ বানৰ আশংকাত ভুগিছে মধ্য অসমৰ কপিলি পৰিয়ায়। প্ৰশাসনে বানৰ আশংকাত ৰেড এলাৰ্ট জাৰি কৰিছে। প্ৰশাসনে মাইকযোগে ৰাইজক সাৱধান হবলৈ আহ্বান জনাইছে। সজাগতা আৰু সন্তান ল'ৰা ছোৱালীক নদী কাষলৈ নাযাবলৈ অনুৰোধ জনোৱা হ'ল। অতি বিশেষ ঘোষণা, কপিল নদী বান খোলাৰ ফলত কপিল নদী বাঢ়িবলৈ আৰম্ভ কৰিছে, সেয়েহে সকলো কপিলপৰীয়া ৰাইজক সতৰ্ক হৈ থাকিবৰ বাবে অনুৰোধ জনোৱা হ'ল। নেৰা নেপেৰা বৰষুণৰ বাবে উফন্দি উঠিছে কপিলিৰ জলস্তৰ। তাৰ মাজতে পশ্চিম কাৰ্বি আংলঙৰ খান্দং জলবিদ্যুৎ প্ৰকল্পই খুলি দিলে খান্দং বান্ধৰ লগতে প্ৰকল্পটোৰ আটাইকেইখন চুইচ গেট। দিনৰ 12 বজাৰ পৰা বান্ধটোৱে প্ৰতি ছেকেণ্ডত এৰি দিছে 1935 কিউবিক মিটাৰ পানী, যাৰ ফলত ফেনে ফুটুকাৰে উফন্দি কপিলিৰ পানী ক্ষিপ্ৰ গতিত নামনিলৈ গতি কৰিছে। কপিলিৰ পানীয়ে মধ্য অসমৰ পুনৰ বান পৰিস্থিতি ভয়াৱহ হোৱাৰ আশংকাৰ সৃষ্টি হৈছে। লক্ষণীয়ভাৱে বৰ্তমান মিছাজুৰি আৰু ডিজুজুৰিৰ পানীৰে কলং নৈ বিপদসীমাৰ ওপৰেৰে বৈ আছে। এনে সময়ত কপিলিৰ পানীয়ে ভয়ানক পৰিস্থিতিৰ সৃষ্টি কৰাৰ আশংকাত ভুগিছে মধ্য অসমবাসীয়ে। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইফালে বঙাইগাঁও জিলাতো ভয়ংকৰ বান পৰিস্থিতি। চকুৰ সন্মুখতে নৈত জাহ গৈছে এটা পকী ঘৰ। এই দৃশ্য মানিকপুৰ ৰাজচক্ৰ অন্তৰ্গত 2 নং বাঁচবাৰীৰ। আইৰৈ প্ৰবল বান আৰু খহনীয়া জাহ গৈছে মহন্ত মণ্ডল নামৰ লোকজনৰ বাসগৃহ। কেইবাদিনো ধৰি অহা ধাৰাষাৰ বৰষুণৰ ফলত আই আৰু মানাহ নৈ জলপৃষ্ঠ বৃদ্ধি পাই প্লাৱিত কৰিছে ন ন অঞ্চল। আই আৰু মানাহ নৈৰ পানীয়ে বুৰাই পেলাইছে মানিকপুৰ আৰু সৃজন গাম ৰাজচক্ৰ অন্তৰ্গত অৰ্ধশতাধিক ৰাজহগাঁও। মানিকপুৰ ৰাজচক্ৰ অন্তৰ্গত লুংঝাৰ 1 আৰু 2 নং ধুপুৰী, নোৱাপাৰা, ভাটিপাৰা, পশ্চিম বৰবিলা, খৰিবাৰী, ভাণ্ডাৰা, জামদহা জলমগ্ন হৈ পৰিছে। সৃজন গাম ৰাজচক্ৰ অন্তৰ্গত 2 নং বাঁচবাৰী, নাম্বাৰপাৰা, বাংলাপাৰা, গণবিন্যা, গোৱালপাৰা, জপেয়া, মূলবাৰী আদি অঞ্চলো জলমগ্ন হৈ পৰিছে। মানাহ নৈ পানীৰ তলত নাম্বাৰপাৰাত অনুষ্ঠিত কৰা নিউ বাৰ্বি চাৰ্কাছ আৰু ইফালে গেৰুকাবাৰী জামদা সংযোগী পথৰ এটা অংশ উঠুৱাই নিয়াত বিচ্ছিন্ন হৈ পৰিছে এতিয়া যোগাযোগ। বানাক্ৰান্ত লোকসকলৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। পৰা তাৰমানে 3 নম্বৰলৈ অহা তাৰমানে PWD ৰাস্তাৰ এই 2-3 দিনৰ পৰা নেৰা নেপেৰা বৰষুণৰ ফলত তাৰমানে কৰ্তৃপক্ষক জনাইছিলোঁ কালি আহিছিল, অহাৰ ফলত কোনো এটা ব্যৱস্থা লোৱা নাই। তাৰ ফলত আজি মাজ ৰাতি তাৰমানে 3টামান বজাত তাৰমানে ৰাস্তাটো ছিঙি গৈছে। এইটো য'ত আমি খাৰা হৈ আছোঁ এইটো মহন্ত মণ্ডলৰ ঘৰ। ইতিমধ্যে ৰাতিপুৱাই সেই ঘৰটো মানে আইনদিয়ে উঠাই লৈ গ'ল। আৰু এইখিনি ক'ব খোজোঁ মই যে চৰকাৰক যে দয়া কৰি আমাৰ এই বাঁচবাৰী গাঁওখন যাতে চৰকাৰে অলপ চকুদে বা সোনকালে অলপ কাম কৰাৰ অলপ চেষ্টা কৰে, নহ'লে এই গাঁওটো মানে জীয়াই থকাৰ কোনো অৱস্থা নাথাকিব। মহানগৰীৰ নাৰেঙ্গী কেন্দুগুৰিত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। পাহাৰৰ মাটি খহি আবদ্ধ হৈ গৈছে কেন্দুগুৰিৰ ৰাজপথ। ভূমিস্খলনত অঞ্চলটোত ব্যাহত হৈ পৰিছে যাতায়াত। পাহাৰৰ ওপৰত বিপদ সংকুলভাৱে আছে কেইবাটাও বাসগৃহ আৰু যিকোনো মুহূৰ্ততে খহি পৰিব পাৰে এই বাসগৃহকেইটা, যাৰ বাবে এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী। প্ৰশাসনৰ লোকে লোৱা নাই কোনো ধৰণৰ ব্যৱস্থা, এই অভিযোগ স্থানীয় ৰাইজৰ।
এই সন্দৰ্ভত অজয় বৰ্বনৰ বিশেষ ৰিপৰ্ট। এই মুহূৰ্তত মই উপস্থিত আছো এটা ভূমিস্খলন হোৱা অঞ্চলৰ নাৰেংগীৰ দুই নম্বৰ কেন্দ্ৰগুৰি অঞ্চলত। আৰু কেন্দ্ৰগুৰি অঞ্চলৰ মই দৃশ্য দেখুৱাইছোঁ যে যি সোমবাৰৰ নিশাৰ পৰাই যি বৰষুণ আহি আছিলে, বৰষুণৰ পিছতেই পাহাৰৰ এটা বৃহৎ অংশ কৰি আহিছে আৰু যি মূল পথটো কেন্দ্ৰগুৰি দুই নম্বৰ কেন্দ্ৰগুৰি যি মূল পথ, সেই মূল পথটো সম্পূৰ্ণৰূপে আৱদ্ধ হৈ পৰিছে। স্থানীয় যি বাসিন্দা আছে তেওঁলোকে ওলাই যাব পৰা নাই, উলহসমূহ কৰিব পৰা নাই। তাতকৈ ডাঙৰ কথাটো হৈছে যে এই অঞ্চলবাসীয়ে যিহেতুকে ইয়াতে পানীৰ অভাৱ, তেওঁলোকে কিনা পানী ব্যৱহাৰ কৰি চলে। কিন্তু এই ৰাস্তাটো আৱদ্ধ হৈ যোৱা ৰাস্তাত মাটি খুলি হোৱাৰ বাবে তেওঁলোকে পানীও আহিব পৰা নাই। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যোৱাকালি ভাগত যি প্ৰশাসনৰ লোক আহি ইয়াত উপস্থিত হৈছিল, কিন্তু আজিপতি প্ৰশাসনৰ লোকে কিন্তু এই মাটিসমূহ ইয়াৰ পৰা উঠাই নিয়াৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। বা ওপৰফালে যি আঠঘৰ বা নগৰ মানুহ আছে, এই নগৰ মানুহক ইয়াতে তেওঁলোকে স্থানান্তৰিত কৰাৰ কোনো ব্যৱস্থা হোৱা নাই, যাৰ ফলশ্ৰুতি যিকোনো মুহূৰ্তৰে কোনো বেয়া ঘটনা ঘটিব পাৰে। লোক আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। বাইদেউ, নাৰেঙ্গী কেন্দ্ৰগুৰি অঞ্চলত দেখা গৈছে যে পাহাৰৰ পৰা বৃহৎ মাটি অংশ কমি আহিছে ইয়াতে। ওপৰফালে কেইবাটা ঘৰ আছে, ন দহ ঘৰমান আছে, এতিয়া ঘূৰি আছে, থাকিব ক'ত, সেইটো কাৰণে ব্যৱস্থা কৰাই নাই। এতিয়ালৈকে প্ৰশাসনৰ মানুহ আহিছে, প্ৰশাসনৰ মানুহো আছে, এতিয়া কেনেকে যে থাকিব, যাবা অহা বিৰাট অসুবিধা হৈ আছে। আৰু গেছৰ টেংকিও আনিবও নোৱাৰে, আকৌ ভাড়াত দিব লাগিব হ'ল। ঘৰত আহিলে যদি ইমান কষ্ট নাছিল, এতিয়া বহুত কষ্ট হৈ আছে। সেইকাৰণে আমি ভাবোঁ কি জাগা পালোঁ, আমি এতিয়ালৈকে ব্যৱস্থাই কৰা নাই। কালি পৰহিৰ পৰাও লম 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 এতিয়ালৈকে নলোৱা থাকি গ'ল। বাইদেউ, মই আপোনাৰ কাষলৈ আহিছোঁ যিহেতুকে আপুনি উল্লেখ কৰিছে যে প্ৰশাসনৰ মানুহ আহিছিল বা অলপমান মাটি গুচাই কিনে গাড়ী এখন মানে বাইক বা এনেকুৱা দুচকীয়া বাহন অহা যোৱা কৰিব লাগে, কিন্তু আপোনালোকৰ খোৱা পানীৰ অভাৱ বুলি যে খোৱা পানী গাড়ী আহিব পৰা নাই, গেছৰ গাড়ী আহিব পৰা নাই, বা ওপৰত কেইবাটাও ঘৰ আছে, কি ক'ব? কিন্তু শিলচৰ উত্তচ লৈ গ্ৰেপ্তাৰ হৈছে এগৰাকী চৰকাৰী বিষয়া, জ্যেষ্ঠ সহকাৰী গাণনিক বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত ঘোষকৰ বিষয়াগৰাকীৰ নাম হৈছে মদন মোহন সিং। দহ হাজাৰ টকা ঘোষ লৈ গ্ৰেপ্তাৰ হৈছে মদন মোহন সিং। শিলচৰৰ কোষাগাৰ প্ৰাধিকাৰী কাৰ্যালয়ত অভিযান, দুৰ্নীতি নিবাৰক শাখাই চলাইছিল অভিযান আৰু এই অভিযানত মদন মোহন সিঙক আটক কৰিছে। দহ হাজাৰ টকা ঘোষ লোৱা মদন মোহন সিঙক আটক কৰিছে। পুনৰ জনাইছো, শিলচৰত উৎকচ লৈ গ্ৰেপ্তাৰ হৈছে এগৰাকী চৰকাৰী বিষয়া, জ্যেষ্ঠ সহকাৰী গাণনিক বিষয়াক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই বিষয়াগৰাকী হৈছে মদন মোহন সিং। দহ হাজাৰ টকা ঘোষ লৈছিল আৰু তেনে সময়তে গ্ৰেপ্তাৰ কৰা হয়। দহ হাজাৰ টকা ঘোষ লৈ থকা অৱস্থাত শিলচৰৰ কোষাগাৰ প্ৰাধিকাৰী কাৰ্যালয়ত অভিযান চলাই, দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই গ্ৰেপ্তাৰ কৰে মদন মোহন সিঙক। প্ৰাকৃতিক দুৰ্যোগৰ বাবে গুৱাহাটীত কৃত্ৰিম বান। গুৱাহাটীৰ ভয়াৱহ পৰিস্থিতি সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ, ইয়াত মানুহক দোষাৰোপ কৰি লাভ নাই বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। আৰু অহাকালিও বৰষুণ হোৱাৰ সম্ভাৱনা আছে, গতিকে এইটো এটা প্ৰাকৃতিক দুৰ্যোগ আৰু এইটোৱে খাটিছোঁ যাতে বৰষুণটো বন্ধ হয়, কাৰণ আজি যিমান MM বৰষুণ হৈছে, আমি যোৱা 20 বছৰত গুৱাহাটীত ইমান বৰষুণ একেলগে হোৱাই নাই। গতিকে এইবাৰ পৰিস্থিতিটো অস্বাভাৱিক পৰিস্থিতি এটা আৰু বৰষুণটো তাকে আমি খাটি আছোঁ যাতে বৰষুণটো সোনকালে শেষ হৈ যায়। মিউনিচিপালিটিটো কাম কৰি আছে, কিন্তু এইবাৰ একেবাৰে অভাৱনীয় বৰষুণ হৈছে আৰু ছুপাৰ চাকাৰে বৰষুণ দি থকা অৱস্থাত যুঁজিব নোৱাৰে নহয়। এইটো মানৱীয় প্ৰচেষ্টাহে হ'ব পাৰে, কিন্তু মানুহটোতো নেচাৰতকৈ ওপৰত যাব নোৱাৰে। আজি সকলোৱেতো কম্পিউটাৰ লেপটপত চালেই হয় যে যোৱা বছৰ জুনলৈকে গুৱাহাটীত কিমান বৰষুণ আছিল, এই বছৰ জুনলৈকে গুৱাহাটীত কিমান বৰষুণ আছে। এইটোতো মোৰ ডাটা নহয়, সকলোৱে গুগলত চালেই হ'ল যে হোৱাট ৱাজ দ্য ৰেইনফল লাষ্ট ইয়াৰ ইন দিছ টাইম এণ্ড হোৱাট ইজ দ্য ৰেইনফল ইন দিছ টাইম। এইবাৰ উত্তৰ কাছাৰে হওক, গুৱাহাটী হওক, তেওঁলোক দুখন জিলাৰ কাৰণে বেয়া দিন। আকৌ ধেমাজি জোনাইত প্ৰত্যেকবাৰে হয়, এইবাৰ ৰিলেটিভলি তেওঁলোকৰ কাৰণে ভাল দিন, গতিকে অহাবাৰ আকৌ নতুন দুখন জিলাত যাব পাৰে। গতিকে অসম, আমি ব্ৰহ্মপুত্ৰৰ লগত আছোঁ, পাহাৰৰ মাজত আছোঁ, চাইনা, তিব্বেত, ভূটানৰ লগত আছোঁ, গতিকে ক'ৰবাত ক'ৰবাততো বানপানী কোনোবা জিলাত কেতিয়াবা বেছি হয়, কেতিয়াবা কম হয়, এইটোতো আমি জীৱনৰ জন্মৰ দিনাখনৰ পৰাই দেখি আহিছোঁ। তাৰ কাৰণে মানুহক দোষাৰোপ কৰাটোতো মই কোনো মিনিং নেদেখোঁ। প্ৰশাসনে কাম কৰি আছে, স্কুল ছুটি দিয়া হৈছে নাহিবৰ কাৰণে, মানুহে জোৰাটাপলি মৰাৰ চেষ্টা কৰি আছে। বিশ্লেষণ
পানী শেষ হওয়ার পিছত আমি করব পাৰিম। আজি আপনাদের চাওক যাক দলে আজি কিবা কিবি আন্দোলন করেছে, আকো শিলখাকু ড্রেইন তো খুলব গেলে তেওঁলোক তাতো গৈ উপস্থিত হয়। যেতিয়ালৈকে শিলখাকুখন আমি মুকলি করব নোৱাৰো, গুৱাহাটীৰ পানীটো কত যাব? 20 জুনত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য হিচাপে শপত ল'ব তুলিৰাম ৰংহাঙে। দুপৰীয়া 12 বজাত ল'ব শপত। ডিফুট ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 26খন পৰিষদীয় আসন দখল কৰি স্বায়ত্তশাসিত পৰিষদ গঠনৰ পথ প্ৰশস্ত কৰিছিল বিজেপিয়ে। আৰু দ্বিতীয়বাৰৰ বাবে কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী হিচাপে শপত ল'ব তুলিৰাম ৰংহাঙে। তেওঁৰ পচন্দত মনোনীত কৰা হ'ব পৰিষদৰ আন আন কাৰ্যবাহী সদস্যক। নলবাৰীত শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। বৃহস্পতিবাৰে বন্ধ থাকিব চৰকাৰী বেচৰকাৰী সকলো শিক্ষানুষ্ঠান। জিলাৰ দুৰ্যোগ প্ৰশমন বিভাগৰ নিৰ্দেশনা জাৰি। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি এই সিদ্ধান্ত লোৱা হৈছে। নলবাৰীত অহা দুদিনত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে। অৱশ্যে অনুষ্ঠিত হ'ব পূৰ্বে নিৰ্ধাৰিত পৰীক্ষাসমূহ। কৃত্রিম বানে ভয়াবহ রূপ ধারণ করা গুৱাহাটী মহানগরী সুপার ফ্লপ সুপার চাকর। দরমহা নিদিয়ার বাবে শনিবার বন্ধ হয়ে আছে সুপার চাকর। প্রাপ্য দরমহা আদায়ের দাবিত প্রতিবাদ সাব্যস্ত করে সুপার চাকর শ্রমিকস। উল্লেখ যে সুপার চাকরত কর্মরত হয়ে আছে 70 জন শ্রমিক। ইপিনে প্রতিবাদ সাব্যস্ত করে দরমহা আদায় নিদিয়ালে সুপার চাকর বন্ধ রাখার হুঙ্কার দিছে শ্রমিকসকলে।